2012 চনত সম্পূৰ্ণ স্বচ্ছ আৰু নিকা পদ্ধতিৰে আমাৰ মাননীয় আজি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া শিক্ষামন্ত্ৰী হৈ থাকোঁতে আমি শিক্ষক নিৰূপণ পৰীক্ষা টেট পৰীক্ষাত উত্তীৰ্ণ হৈ অসমত বিভিন্ন পাহাৰে ভৈয়ামে বিভিন্ন অঞ্চলৰ স্ব চাপৰিত শিক্ষক হিচাপে নিযুক্ত হৈছিলোঁ আৰু এই শিক্ষকসকল আজি বঞ্চিত হৈ আছে তেওঁলোক 2012ৰ পৰা সম্পূৰ্ণ নিষ্ঠাৰে বিভিন্ন বিদ্যালয়ত কৰ্মৰত হৈ কৰ্ম সম্পাদন কৰি আছে আৰু আমাক 2012 চনত নিযুক্তি দিয়াৰ পিছত 2013 চনত আমাক সম্পূৰ্ণৰূপে আৰোপী মতে স্কেলত দৰমহা প্ৰদান কৰিছিলে আৰু আমি সুন্দৰকৈ নিজৰ যি কৰ্ম নিষ্ঠাৰে সম্পাদন কৰি আছিলোঁ তাৰপিছত আমাক 2019 চনত 2020 চনত আমাৰ বিভিন্ন সময়ত বিভিন্ন নিৰ্দেশনাৰ দ্বাৰা বিভিন্ন সা সুবিধাখিনি প্ৰদান কৰাৰ আমাক প্ৰতিশ্ৰুতি দিয়া হৈছিলে 2020 চনৰ 1 জুলাই তাৰিখে গভৰ্ণৰ ডাঙৰীয়াৰ স্বাক্ষৰিত নিৰ্দেশনাৰ যোগে আমাক সকলো সা সুবিধা এট পাৰ গভৰ্ণমেণ্ট টিচাৰ্ছ যিমানখিনি আমাৰ শিক্ষক আছে বাকী চৰকাৰী স্কুলত কৰ্মৰত তেওঁলোকৰ সমহাৰত দৰমহা বাকী সা সুবিধা সকলোখিনি দিয়া হ'ব বুলি কৈ আমাক অৰ্ডাৰ উলিয়াই দিছিলে গভৰ্ণৰ ডাঙৰীয়া স্বাক্ষৰিত সেই অৰ্ডাৰখিনি এই অৰ্ডাৰ ওলোৱাৰ পিছতো আমি কিন্তু আজিলৈকে কাগজে পত্ৰেহে সেই অৰ্ডাৰখিনি থাকি গ'ল কাৰ্যক্ষেত্ৰত কিন্তু আমি সেইখিনি আজিলৈকে পাবলৈ সক্ষম নহ'লোঁ আমি দৰমহাখিনিও সময়মতে পাই আছিলোঁ যদিও আজি আমি সেই দৰমহাখিনিও কিন্তু সময়মতে পাবলৈ অপাৰগ হৈছোঁ আমাৰ 2019 চনৰ 1 জুলাইৰ পৰা যিটো আমাৰ DA সেই DA আমি গৈ 2022ত গৈ পালোঁ কিন্তু আমাৰ এৰিয়াৰখিনি আকৌ পিছত দিব বিবেচনা কৰি তেনেকুৱা টাইপৰ অৰ্ডাৰ এটা উলিয়াই দিয়া হ'ল ইয়াৰ পিছতো আমি 11%, 3% তাৰপিছত আকৌ এটা 3% এনেকুৱা এইখিনি আমি DA পাবলৈ বাকী আছেই তাৰপিছত আমাৰ মেডিকেল ৰিএম্বাৰ্চমেণ্ট NPS গ্ৰেচুইটি বিভিন্ন সা সুবিধা যিখিনি আমাৰ গভৰ্ণৰ নটিফিকেশ্যনত উল্লেখিত আছে সেইখিনি কিন্তু আমি অকল কাৰ্যক্ষেত্ৰত কিন্তু আজিলৈকে পোৱা নাই অকল আমাৰ যিটো নিৰ্দেশনা সেই নিৰ্দেশনা থাকি গ'ল আৰু বিভাগৰ ফালৰ পৰা সম্পূৰ্ণ অৱহেলা আমি আমাৰ মানে পৰিলক্ষিত হৈছে তেওঁলোকে আজিলৈকে মেডিকেল ৰিএম্বাৰ্চমেণ্টৰ যিটো গাইডলাইন সেইখিনি পৰ্যন্ত সম্পূৰ্ণৰূপে তেওঁলোকে ৰেডি কৰিব নোৱাৰিলে যাৰ পৰিপ্ৰেক্ষিতে যিটো আমাক 1,05,00,000 টকাৰ যিটো মেডিকেল ৰিএম্বাৰ্চমেণ্ট দিয়াৰ কথা আছিলে সেইখিনি আজিলৈকে আমাৰ কোনো শিক্ষকে পোৱা নাই চৰকাৰে আমাক হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ তত্ত্বাৱধানত আমাক 60 বছৰলৈকে চাকৰি নিশ্চয়তা প্ৰদান কৰিলে ঠিকেই কিন্তু নিশ্চয়তা প্ৰদান কৰাৰ পিছত এই মুহূৰ্তত আমি দেখা পাইছোঁ যে আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়া ডক্টৰ ৰণজ পেগু ডাঙৰীয়া বিভিন্ন সময়ত আমাৰ শিক্ষক শিক্ষয়িত্ৰীক অপমানসূচক মন্তব্য তুলনা মন্তব্য কৰি আমাক প্ৰায় নিয়মীয়াটো কোনো পৰিস্থিতিত সেইটো চেঞ্জ হ'ব প্ৰায় নিয়মীয়া বুলি যে দিলে শব্দটো সেইটো আচলতে চৰকাৰখনৰ এটা বদান্যতা চৰকাৰখনৰ এটা মহানুভৱ এইটো আৰু তাতকৈ আগ নাপায় এইটো তাতকৈ আগ নাপায় খুব বেছি যিটো আগবঢ়াবলৈ চেষ্টা কৰি আছো সেইটো দৰমহাটো যাতে মাহে মাহে দিব আপোনালোকৰ দৰমহাকেইটাও মই মাহে মাহে দিব এইটো এটা চেষ্টা কৰি আছো যাতে মাহে মাহে দিব আৰু এই প্ৰায় নিয়মীয়াৰ পৰা নিয়মীয়াৰ ফালে এইটো আৰু 1 মিলিমিটাৰো আগ নাপায় আমি অসমৰ ইতিহাসত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত শিক্ষক নিৰূপণ পৰীক্ষাত উত্তীৰ্ণ শিক্ষকসকল যিসকলক অসমৰ সকলোৱে টেট শিক্ষক বুলি সুকীয়া এক নামাকৰণ কৰি ৰাখিছে এই শিক্ষকসকল আজি আন্দোলনমুখী হৈছে এই শিক্ষকসকল আন্দোলনমুখী হৈছে পেপাৰে পত্ৰে ইলেক্ট্ৰনিক মিডিয়াই হওক বা আমাৰ প্ৰিণ্ট মিডিয়া হওক সকলোতে আজি শিক্ষকসকল হতাশ হৈছে নাৰাজ হৈছে বাতৰি প্ৰকাশ পাইছে কিন্তু কিয় হৈছে এনেকুৱা অৱস্থা আমি এই মহান বৃত্তিত যোগদান কৰিছিলোঁ সমাজখনক
শিক্ষার পোহৰ বিলাবলে লগত নিজৰ সুৰক্ষিত ভৱিষ্যত গঢ়িবলে আৰু সেইমতে নিষ্ঠাৰে কৰ্ম সম্পাদন কৰি আছো আমি 2012 চনৰ পৰা 2012 চনত যোগদান কৰাৰ পিছত আমি কিছুদিন ফিক্স দৰমহা পোৱাৰ পিছত আমি কিন্তু 13 চনৰ পৰা আৰোপী মতে দৰমহা পাই আছো আৰু সেই আৰোপী মতে দৰমহা পোৱা স্কেলত দৰমহা পোৱা শিক্ষক শিক্ষয়িত্ৰকল কোনোদিন কোনো দাবী একো নকৰাকৈ নিজ নিজ বিদ্যালয়ত পাহাৰে ভৈয়ামে থকা তেওঁলোকৰ চৰ চাপৰিত থকা নিজ নিজ বিদ্যালয়ত কৰ্মেৰে নিষ্ঠা সম্পাদন কৰি গৈছে 2017 চনত আমি পে কমিশ্যনৰ যি বেনিফিট সেইখিনিও পালোঁ সময়ে সময়ে চৰকাৰে বৰ্ধিত মাৰগীয়া বোনাচ যিবোৰ দি আছিলে সেইখিনিও আমি পাই আছিলোঁ কিন্তু আৰোপী মতে দৰমহা পোৱা এই শিক্ষক শিক্ষয়িত্ৰীসকল হঠাৎ 2019 চনৰ 1 জুলাইত ঘোষিত 5% দিয়ে মাৰগীয়া বোনাচ কিন্তু পাবলৈ সক্ষম নহ'ল আৰু এই 5% মাৰগীয়া বোনাচৰ পিছত 2020 চনত 11%, তাৰপিছত 3% এই সকলো মাৰগীয়া বোনাচ চৰকাৰৰ দ্বাৰা ডিক্লেয়াৰ হৈ থাকিল কিন্তু আমি টেট শিক্ষকসকল ঠিকাভিত্তিক টেট শিক্ষকসকল কিন্তু এইবোৰ নাপালোঁ আমি বিভাগে বিভাগে দৌৰি 2022 চনৰ 1 জুলাইত 2019 চনৰ 1 জুলাইত যিটো পাবলগীয়া মাৰগীয়া বোনাচ 5% সেইটো আমি 2022 চনৰ জানুৱাৰী মাহৰ দৰমহাৰ লগত পাবলৈ সক্ষম হ'লোঁ 11 আৰু 3 পাবলৈ থাকিল লগত 2019 চনৰ 1 জুলাইৰ পৰা 2021 চনৰ ডিচেম্বৰলৈকে যি এৰিয়াৰ আমাৰ হ'ল সেই এৰিয়াৰখিনিও আমি নাপালোঁ চৰকাৰে পিছত বিবেচনা কৰিব বুলি কৈ নিৰ্দেশনা জাৰি কৰিলে